কেনে আছে আপোনালোক নিশ্চয় ভালে আছে। আৰু আজি হৈছে 3 জানুৱাৰী আৰু আজি আমাৰ এটা খানা আছে, মানে আমি একদম মানে সৰুৰে পৰা পঢ়ি আহিছোঁ একেলগে, আমি গোটেইকেইজনী বান্ধৱীয়ে এটা খানা খাম বুলি ভাবিছোঁ। গতিকে মই মানে সেইটো ধুনীয়াকৈ ৰাখি থ'ম বুলি মোৰ চেনেলত মই এটা ভিডিঅ' বনালোঁ আৰু আপোনালোক সকলোকে দেখুৱাম বুলি ভাবিছোঁ কি কৰোঁ কি নকৰোঁ। এতিয়া বহুত বেছি দেৰি হৈছে, সিহঁতে মোক ৰখি আছে, তো ব'লক ভিডিঅ'টো আৰম্ভ কৰোঁ। খানা বুলি ক'লে আপোনালোকেতো জানেই বজাৰ কৰিব আহিব লাগিব, গতিকে গোটেইকেইজনীয়ে মিলি বজাৰ কৰিবলৈ আহিলোঁ আলু চব্জি। কিন্তু মই অহাৰ আগতে ইহঁতে আধা বজাৰ কৰি শেষেই কৰিছে, গতিকে মোৰ বেছি কষ্ট নহ'ল। যি নহওক, এইপিনে আমাৰ চব্জি কটাটো ব্যস্ত হৈ গ'ল, চব্জি কটাত লাগিছে, আৰু এইপিনে আমি গোটেইকেইজনীয়ে ডেকৰেশ্যন কৰি আছোঁ, ধেমালি কৰিছোঁ। এয়া খানাততো জানেই কিবা কিবিবিলাক কৰিব লাগে, গতিকে সেয়া কৰি আছোঁ। মানে আমি ধুনীয়া এটা ঠাইত খাই আছোঁ, আমাৰ লগৰ ছোৱালী এজনী ঘৰৰ পিছপিনে এটা নদী আছে, তাৰে ওচৰতে খাইছোঁ, খুব ভাল লাগিছে। আৰু বহুদিনৰ মূৰত যিহেতু গোটেইকেইজনীক লগ পাইছোঁ, তাতকৈ আৰু সুখী হ'ব পাৰে। তো আমি এতিয়া পুৰা খানাৰ কাৰণে আহিছোঁ আৰু আৰু যোগাৰ চোগাৰ কৰিছোঁ। এইফালে আছে ডলি, এইফালে ৰেবা আৰু সাগৰিকা, আইফালে আইফালে আমি গোটেইকেইটা আজি ইমান দিনৰ মূৰত লগ হৈছোঁ, পলাই নহয় জানো, ইমান দিনৰ মূৰত লগ পাইছোঁ। আৰু এতিয়া আমি মানে মজা চাই খানাটো খাব লাগিব, তাকে তাৰে মই হেপী নিউ ইয়াৰ কৈ দিলে এতিয়া হ'লেও হেপী নিউ ইয়াৰ মোটামুটি হৈ গৈছে জানিব পৰা। ঘৰৰ পৰা ঠাইখিনি অকণমান দূৰত আছে, মানে অকণমান দূৰত, বস্তুখিনি ইমান এনেকৈ হাতত নিয়া দিগদাৰীৰ কাৰণে আমি ঠেলাখনকে উলিয়াই লৈছোঁ, পাম চাম দি হ'লেও নিছোঁ আৰু। চাওকচোন বহুত জমনি হ'ব। এতিয়া আমি চবে খোজ কাঢ়ি কাঢ়ি যাই আছো, ৰ দে কিবা ক, কেনে লাগছে যি ৰাস্তক মই আজি মোৰ মোবাইলটো দিলোঁ, তই পুৰা ভিডিঅ' কৰি থাকিবি, মইতো ৰান্ধিয়ে থাকিম। যদি ভালকৈ খাব ইচ্ছা আছে অলপ সৎকৈ তেওঁলৈ ধৰি থাকিবি, বেছি বেছিকৈ দিম। এ ড্ৰাইভাৰ মোবাইল দিলোঁ চব ধৰ, তহঁত কৰবি চব ৰেডি না, এইটা ৰাই পুৰা ৰান্ধিম। ডলি ৰেডি, বনাম মই আজি, মানে হাই দিদি হেপী নিউ ইয়াৰ কো, এ ডলি পি হেপী নিউ ইয়াৰ কো, হেপী নিউ ইয়াৰ, হেপী নিউ ইয়াৰ ৰান্ধিনি, হেপী নিউ ইয়াৰ গাইছ। আমি এতিয়া গোটেইবাৰ খানা খাই আছোঁ, খানা খোৱা নাই, তেনেকৈ বনাইছোঁ আৰু, হ'ব ছয়টামানক লাগি টাইম আছে আৰু হোৱাৰ আমাৰ গধূলি। এয়া আমাৰ ৰান্ধনীয়ে পুৰা ৰান্ধা আৰম্ভ কৰি দিছে, ইপিনে দালি বহাই দিছে আৰু ইফালে মাংস। বাৰু যি নহওক, সোনকালে হ'লেই হ'ল আৰু, কি কয় নৱপ্ৰজন্মৰ এইটো ভীম আৰু 12 বছৰ আমি অকণমান চিপছো লৈ আহিছিলোঁ, যে এনে বহি থকা কেইজনী চিপছকে খাই থাকিম নে কি কয়। আৰু এইফালে আমাৰ মাংস পোৰা হ'বই আৰু, বেছি সময় নাই। আমাৰ দুটা ৰান্ধনি, মই ৰান্ধিছিলোঁ কিন্তু কেতিয়া পিঁয়াজ দিছোঁ তেল নপকাতে, এই আৰু খালি খায়ে থাকে, তুমি আৰু খালি খাবাই দে, অলপমান ভিডিঅ' এই দেখছি না কেনকে খাই থাকে গাইজ, এই খালি খাবাই জনে খাবাই জনে খাবাই জনে। ঐ দলি জিন্স পিন্ধি কোনে কোনে ভাত ৰান্ধে, মোৰ বিয়াত দলিক নিম দে, কালি কৰিছে দে। আমি পুৰা ফটো চটো উঠি আছোঁ, সেইপিনে দলি আমি দুপৰা ফটো উঠিলোঁ, যে এতিয়া আজি মাংস হ'ব না নহয় বা, ইমান দেৰি
karu dekhai sur bot maluk kon soli ase nodi tu tin debis ikhan eya etia su nodi parot bahut duniya eta poribek tate aku ami swali ke jene bahut din mor lok paisu eta khana kham boli bhabi asilu aji finally hol epine mangkho amar ready hoikol epine daliu hoikol aru bhaji kono hoikol gutei ke jene lagi bagi banaisu aru epine paniru hoi gal mane panir okon mande ejoni he khua ase aru ipine chatni e oxone pahoribo pari nuari na tar pasot iman dinamura gutei gejeni lok paisu okon man dance nokorile na hobo he babe okon man dance korilu kintu aru ase dance koribele hiotine lajete ohai na maje video banaisu boxor sound besi na sile kintu amar swali gejeni iman besi jos boxor mane patai dia nai paru jinok ipine ami jadugar kini korilelu khuar babe kopiat lagi jabo boli apunalokok ma voice tu nai dia hikane ma voice clip e okon man di disu paru ei je red color পিন্দি আছে তাই খুব জকাই থাকো মই কিভাবে তাই আজিও জকাই আছিল বাৰু বেয়া তাই না পায় কিন্তু যদিও কিবা বেয়াকে কোয়া গৈছে তাৰ বাবে সৰি দেই আৰু এফালে জুৰি আমি দুজনী হৰৰে পৰা একেলগে ইতিয়া লৈকে আছো আৰু ইয়া মাংখ দাইল ছালাদ লগতে ভাজি আৰু অকণমান আছিলে ভুজ জলকিয়া এনেকে আমি এখাস খালো গুতে কিজনী মিলি জুলি এতে খানা চানা খাই হৈ গল ইতিয়া আমি গুতে গিতে বাসন ধুম বুলি বাসন বিলাক লৈছো আৰু ইতিয়া আমাৰ পুৰা খাওয়ালা আছে হৈ গল আৰু এফালে পুৰা একদম বাসন জজন লৈ আইলু বহু দিনৰ পিছত গুটেকেজনীকে লগ পাইছো এই ভিডিওটো মই মোৰ ইউটিউব চেনেলত স্মৃতি হিচাপে ৰাখি থ'ব বিচাৰো যাতে আমি 10 বছৰ পাছত হলেও এই ভিডিওটো চাব পাৰো গুটেকেজনী ৰিলছ বনালো ফটো উঠিলো ফটো মই ইনষ্টাগ্ৰামত আপলোড কৰিছো আপোনালোকে চাব দেই কৈ এতিয়া আমি গুটেকেজনী যাবলৈ উলালো 4টা মান বাজিছিলে বাসন বৰ্তনো আমাৰ জুই হৈ গল আৰু মই ভিডিওটো এখিনিতে এন্ড কৰিম যদি আপোনালোকৰ ভিডিওটো চাই ভাল পাইছে তেতিয়া প্লিজ লাইক কমেন্ট কৰিব লগতে মোৰ চেনেলটো সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আজিলৈ লৈছো বিদায় বাই বাই